অসমৰ অকনিহঁত আজি তোমালোকক ঈশপৰ সাধুত থকা শহা আৰু কাছৰ সাধুটো ক'ম। তোমালোক আটাই শুনিবা। শহা পহু আৰু কাছ। এবাৰ কাজিৰঙাৰ বনৰীয়া জন্তুবোৰৰ মাজত এখন দৌৰ প্ৰতিযোগিতা হৈছিল। তাত হাতী, গঁড়, বাঘ, ভালুক, হৰিণ আদিয়ে প্ৰতিযোগিতাখনত যোগদান কৰিছিল। বিচাৰকৰ আসনত আছিল বনৰজা সিংহ। এবাৰ এটা শহা আৰু এটা কাছৰ পাল পৰিল। যিয়েই অলপ দূৰত থকা আহঁত গছজোপা আগতে চুব পাৰিব সিয়েই জয়ী হ'ব। আহঁত গছৰ ছাঁত সিংহৰাজ হাতত বঁটা লৈ বহি আছে। বান্দৰে খেক খেক কৰাৰ লগে লগে খেল আৰম্ভ হ'ল। সহায় দিলে ভিৰাই দৌৰ। একেদৌৰে সি বহু দূৰ আগবঢ়ালে। পাছলৈ চাই দেখে কাছই আগবাঢ়িবই পৰা নাই। থুপুক থাপাককৈ সি আহিহে আছে। সহায় বেইনা এজোপাৰ তলত অলপ শুই ল'বলৈ থিৰ কৰিলে। সেইদিনা বৰ গৰম আছিল। জোৰ বতাহ এছাতি পাই শহা টোপনিত পৰিল। ইফালে কাছ লাহে লাহে আহিয়েই থাকিল। সি গৈ গৈ আহঁতৰ তল পালেগৈ। এনেতে শহাৰ ঘুমতি ভাগিল। সি খপ জপকৈ চকু মোহাৰি দৌৰিবলৈ ধৰিলে। পিছে কামত নাহিল। কাছ ইতিমধ্যে বনৰ ৰজাৰ পৰা বঁটা লাভ কৰিলেই।